आपकी डिग्री से कुछ होने वाला नहीं है। मोटरसाइकिल के बच्चे की दुकान खोलने ना देखिए कम से कम अपनी जीवन यापन चलता है। কলেজত পঢ়ি ডিগ্ৰী ললে জীৱনত একো কৰিব নোৱাৰিব তাতকৈ পাংচাৰ দোকান খুলি লওক অন্ততঃ জীৱন যাপন চলি থাকিব পাংচাৰ দোকান খুলিলে মহাবিদ্যালয় উদ্বোধন কৰিবলৈ গৈ বিজেপিৰ বিধায়কে মহাবিদ্যালয় শিক্ষাৰ্থীক দিলে এই উপদেশ জীৱনত পঢ়া শুনা কৰি ডিগ্ৰী লোৱাতকৈ মটৰ চাইকেলৰ পাংচাৰ দোকান খুলিবলৈ পৰামৰ্শ দিলে বিজেপিৰ বিধায়কে উল্লেখযোগ্য যে উক্ত অনুষ্ঠানত উপস্থিত আছিল গৃহমন্ত্ৰী অমিত শ্বাহ মুখ্যমন্ত্ৰী মোহন যাদৱ উপস্থিত আছিল চৰকাৰে কৰ্মসংস্থাপন সৃষ্টি কৰি অহাৰ দাবী কৰি থকাৰ সময়তে বিজেপি বিধায়কগৰাকীয়ে কৰা এই মন্তব্য এতিয়া ব্যাপক চৰ্চা লাভ কৰিছে উল্লেখযোগ্য যে পূৰ্বতে নিবনুৱাক পকৰী দোকান দিয়াৰ পৰামৰ্শ দিছিল এইগৰাকী বিধায়কে নিবনুৱাক পকৰী দোকান দি বিতৰ্কত সোমাই পৰা বিজেপি বিধায়কৰ পিছতে এইবাৰ আৰু আনুষ্ঠানিক শিক্ষাৰ পৰিৱৰ্তে পাংচাৰ দোকান খুলিবলৈ পৰামৰ্শ দিলে বিজেপিৰ বিধায়কে আৰু মন্তব্য কৰিলে এখন মহাবিদ্যালয়ৰ উদ্বোধনী অনুষ্ঠানত উপস্থিত হৈ এই মন্তব্য কৰিছে বিধায়কগৰাকীয়ে কলেজত পঢ়ি ডিগ্ৰী ল'লে এই জীৱনত একো কৰিব নোৱাৰিব তাতকৈ পাংচাৰ দোকান খুলি লওক অন্তত জীৱন যাপন চলি থাকিব পাংচাৰ দোকান খুলিলে মহাবিদ্যালয়ৰ উদ্বোধন কৰিবলৈ গৈ বিজেপিৰ বিধায়কে মহাবিদ্যালয় শিক্ষাৰ্থীক দিলে এই উপদেশ জীৱনত পঢ়া শুনা কৰি ডিগ্ৰী লোৱাতকৈ মটৰ চাইকেলৰ পাংচাৰ দোকান খুলিবলৈ পৰামৰ্শ দিয়া বিজেপি বিধায়কগৰাকী হৈছে পন্নালাল শাক্য মধ্যপ্ৰদেশৰ গুণা বিধানসভা সমষ্টিৰ বিজেপিৰ বিধায়ক হৈছে পন্নালাল তাৎপৰ্যপূৰ্ণভাৱে বিধায়ক পন্নালালে এই মন্তব্য কৰে প্ৰধানমন্ত্ৰী কলেজ অৱ এক্সিলেঞ্চি আঁচনিৰ অধীনত নিৰ্মিত মহাবিদ্যালয় উদ্বোধনী অনুষ্ঠানত উল্লেখযোগ্য যে উক্ত অনুষ্ঠানত উপস্থিত আছিল গৃহমন্ত্ৰী অমিত শ্বাহ মুখ্যমন্ত্ৰী মোহন যাদৱো আৰু সেই উদ্বোধনী অনুষ্ঠানতেই এই মন্তব্য কৰিছে বিধায়ক পন্নালালে কি মন্তব্য কৰিছিল বিধায়কগৰাকীয়ে এইবাৰ আপোনালোকলৈ আগবঢ়াইছো मोटरसाइकिल के बच्चे की दुकान खोलने ना देखिए कम से कम अपनी जीवन यापन चलता है आप हम यहाँ से पढ़ के निकल रहे हैं तो लगा दिया हमने पानी डालने वाला कोई नहीं उसने तो कहाँ से होगा कैसे पढ़ेगा मेरा आपसे निवेदन है जरा लौट के आओ भारतीय जनसंघ की तरह